বন্ধুসকল, আজি আকৌ কিতাপৰ কথা আলোচনা কৰিবলৈ আগবাঢ়ি আহিলোঁ। নতুন কিতাপ এখনৰ লগত আপোনালোকক আকৌ পৰিচয় কৰাই দিব বিচাৰিছোঁ। আচলতে মই আগৰ পৰাই কৈ আছোঁ যে মই কিতাপৰ বিষয়ে যিবিলাক কথা পাতিছোঁ, মোৰ উদ্দেশ্য হ'ল কিতাপ পঢ়াৰ অভ্যাসটো, কিতাপ পঢ়াৰ যিটো অভ্যাস, গ্ৰন্থ অধ্যয়নৰ যিটো অভ্যাস, সেই অভ্যাসটো আকৌ গঢ়ি তুলিব হৈছে। আমি আচলতে ইমানেই যান্ত্ৰিক হৈ গৈছোঁ, আমি কিবা এটা বিষয় বিচাৰিবলৈও সদায় মোবাইল ফোনটো পিটিকিবলৈ লওঁ, যাৰ ফলত আমাৰ কিতাপ পঢ়াৰ যিটো অভ্যাস, কিতাপ পঢ়াৰ অভ্যাসটো কমি গৈছে। আৰু কিতাপ পঢ়াৰ অভ্যাসটো কমি যোৱাৰ লগে লগে আমাৰ ভাষাৰ শব্দ ভাণ্ডাৰবিলাক আমাৰ কম হৈ গৈছে। আমাৰ ভঁৰালত যিমান শব্দ জমা হ'ব লাগিছিল, সেই শব্দবিলাক লাহে লাহে কমি গৈছে। ইয়াৰ কাৰণ হৈছে আমি কিতাপ পঢ়িবলৈ গৈছোঁ। আৰু সেইকাৰণে মই আজি এখন নতুন কিতাপ আপোনালোকৰ আগত পৰিচয় কৰাই দিব বিচাৰিছোঁ। আৰু এই কিতাপখন পৰিচয় কৰাই দিয়াৰ মোৰ দুটা কথা আছে। এটা হ'ল, মই এজন শিক্ষক আৰু মোৰ এগৰাকী শিক্ষা বিষয়াই এই কিতাপখন লিখিছে, তেখেতৰ প্ৰবন্ধ সংকলন। আৰু এনে এগৰাকী শিক্ষা বিষয়া যিগৰাকী শিক্ষা বিষয়াক শিক্ষক হিচাপে আমি তেখেতক শিক্ষা বিষয়া হিচাপে পাই গৌৰৱান্বিত, সেইকাৰণে মই তেখেতৰ এখন আজি নতুনকৈ প্ৰকাশ হোৱা এখন তেখেতৰ গ্ৰন্থ আপোনালোকৰ সন্মুখলৈ মই লৈ আহিছোঁ। সেই গ্ৰন্থখন হৈছে অভিন্ন সময় ভিন্ন বিন্যাস। অভিন্ন সময় ভিন্ন বিন্যাস, এয়া হ'ল শিৱসাগৰ জিলাৰ শিক্ষা বিষয়া, শিৱসাগৰ সংমণ্ডলৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক আব্দুল জেলিল ডাঙৰীয়াই ৰচনা কৰা। আব্দুল জেলিল ছাৰে এখন ৰচনা কৰিছে, তেখেতৰ প্ৰবন্ধ আছে। আৰু ইমান ব্যস্ত এটা জীৱন, শিক্ষা বিষয়াৰ জীৱনটো আপোনালোকে জানে যে অতি ব্যস্ততাপূৰ্ণ এটা জীৱন। আৰু তাতে শিৱসাগৰ জিলাৰ শিক্ষা বিষয়া মহোদয়ে অকল হাইস্কুলেই নহয়, প্ৰাথমিক পৰ্যায়ৰ পৰা হায়াৰ ছেকেণ্ডেৰী পৰ্যায়লৈকে গোটেই বিষয়সমূহ চাবলগীয়া হৈ আছে আৰু এটা ব্যস্ততাপূৰ্ণ জীৱন। তাৰ মাজত এখন পুথি, এখন গ্ৰন্থ ৰচনা কৰা, প্ৰবন্ধ লিখা, অৰ্থাৎ সাহিত্য চৰ্চাৰ লগত নিজকে জড়িত কৰি ৰখাটো খুব সহজ কথা নহয়। আৰু মই এই কিতাপখন কেইবাটাও কাৰণে মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰথম কথা হ'ল, কিতাপখনত যিখিনি প্ৰবন্ধ আছে, এই প্ৰবন্ধৰ অধিকাংশই শিক্ষা, শিক্ষক আৰু বিদ্যালয়ৰ ওপৰত প্ৰস্তুত কৰা হৈছে। অৰ্থাৎ পটভূমি, এই প্ৰবন্ধৰ কিছুমান পটভূমি হৈছে বিদ্যালয়, কৰোবাৰ পটভূমি শিক্ষক, কোনোবাৰ পটভূমি বিদ্যালয়ৰ সহবিদ্যাত্মিক দিশ, এনেধৰণৰ বিভিন্ন বিষয় যিবিলাক শিক্ষাৰ লগত জড়িত বিষয়, সেই বিষয়বিলাক প্ৰবন্ধ আকাৰে তেখেতে ৰচনা কৰি সেই প্ৰবন্ধৰ এক সংকলন কৰিছে। আৰু সমান্তৰালভাৱে তেওঁৰ বিষয়া জীৱনৰ কিছুমান কাৰ্যকালৰ কিছুমান স্মৰণীয় ঘটনা, কিছুমান স্মৰণীয় কথা, এই কথাবিলাক ইয়াত সন্নিৱিষ্ট হৈছে। বিশেষকৈ শিক্ষাৰ লগত জড়িত ব্যক্তিসকলৰ কাৰণে, শিক্ষকতা কৰা ব্যক্তিসকল বা শিক্ষাৰ লগত জড়িত যিসকল ব্যক্তি, সেইসকল ব্যক্তিৰ কাৰণে এই কিতাপখন অভিন্ন সময় ভিন্ন বিন্যাস অতি উপযোগী এখন আৰু অতি সাম্প্ৰতিক এখন গ্ৰন্থ। এই গ্ৰন্থখন প্ৰকাশ কৰিছে কৌষ্ঠ প্ৰকাশন। যি নহওক, গ্ৰন্থখন লগত মই পৰিচয় কৰাৰ আগতে মই কেইটামান কথা মাত্ৰ ক'ম এই শিক্ষা বিষয়াজনৰ ওপৰত, যিগৰাকী শিক্ষা বিষয়াই এই কিতাপখন ৰচনা কৰিছে। তেখেত হ'ল আব্দুল জেলিল, জন্ম হৈছিল ডিগবৈত, তেওঁ জন্মস্থান আছিল। আৰু আব্দুল জেলিল ছাৰ এগৰাকী শিক্ষা বিষয়াই নহয়, আচলতে তেওঁ সমান্তৰালভাৱে সহবিদ্যাত্মিক যিবিলাক দিশ, ছাত্ৰ অৱস্থাৰ পৰাই খেলৰ প্ৰতি তেওঁৰ খুব বেছি ৰাপ আছিল। তেওঁ ভাল বেডমিণ্টন খেলিছিল, টেনিছ খেলিছিল, সমান্তৰালভাৱে তেওঁ ক্ৰিকেট আদি সকলো খেলৰ লগত জড়িত হৈ আছিল। আৰু এতিয়া যি ভেটাৰ্ণ যি খেলবিলাক হয়, এথলেটিক্স বা অন্যান্য খেলবিলাক হয়, সেইবিলাকৰ লগত তেখেতে জড়িত হৈ আছিল। যিগৰাকী ব্যক্তিয়ে শিক্ষাৰ লগত সমান্তৰালকৈ অন্যান্য বিষয়সমূহকো সমান্তৰালভাৱে লৈ যাব পাৰে,
সেই ব্যক্তিগৰাকীৰ নেতৃত্বৰ কথা মই অকণমান ক'ব লাগিব। নেতৃত্বৰ কথা মই এইকাৰণে ক'ব লাগিব যে তেখেতৰ নেতৃত্বত প্ৰথম মই যেতিয়া তেখেত তিনিচুকীয়া জিলাৰ কথা মই কৈছোঁ, প্ৰথমতে তিনিচুকীয়া জিলাত তেখেতে বিদ্যালয়সমূহৰ পৰিদৰ্শক হৈ থকাৰ অৱস্থাত তিনিচুকীয়া জিলাই হাইস্কুল শিক্ষান্ত পৰীক্ষাত অসমৰ ভিতৰত শ্ৰেষ্ঠ প্ৰথম হৈছিল। এইটো গৌৰৱ কৰিবলগীয়া কথা। গুণোৎসৱত প্ৰথম হৈছিল, গৌৰৱ কৰিবলগীয়া কথা। ইয়াৰ পিছত তেখেত শিৱসাগৰলৈ যেতিয়া বদলি হৈ আহিল, শিৱসাগৰলৈ বদলি হৈ অহাৰ পাছত শিৱসাগৰ জিলা এই বছৰ আপুনি যি সদ্য যি ফলাফল ঘোষণা কৰি গ'ল, সেই ফলাফলত 2020 বৰ্ষত শিৱসাগৰ জিলা অসমৰ ভিতৰত হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম। উচ্চতৰ মাধ্যমিকত বিজ্ঞানত প্ৰথম আৰু কলাত দ্বিতীয়। এইগৰাকী বিষয়াই অকল শিক্ষকৰ লগতে জড়িত হৈ নাথাকে, ছাত্ৰ ছাত্ৰী যিবিলাক আৰ্থিকভাৱে দুৰ্বল ছাত্ৰ ছাত্ৰী, যিবিলাক ছাত্ৰ ছাত্ৰী আৰ্থিকভাৱে দুৰ্বল, যিবিলাক ছাত্ৰ ছাত্ৰী মেধাৱী, সেই ছাত্ৰ ছাত্ৰীসকলক কিন্তু তেখেতে প্ৰস্তুত কৰাৰ ক্ষেত্ৰত, এটা পৰীক্ষালৈ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত ব্যক্তিগতভাৱে প্ৰচেষ্টা হাতত লৈছে। এইবিলাক হ'ল এজন শিক্ষা বিষয়াৰ ইতিবাচক কথা। এই ইতিবাচক কথাবিলাক থকাৰ কাৰণে এই বিষয়াজনৰ, এই সন্মানীয় বিষয়াজনৰ, যিহেতু মই গৌৰৱান্বিত, মই তেখেতৰ তলৰ এজন শিক্ষক, তেখেতৰ তলত শিক্ষকতা কৰা এজন ব্যক্তি, আৰু সেইকাৰণে মই তেখেতৰ এই কিতাপখন আপোনালোকৰ সন্মুখত পৰিচয় কৰাই দিব পাৰি, সগৌৰৱে মই পৰিচয় কৰাই দিব বিচাৰিছোঁ। আৰু এই কিতাপখনৰ ভিতৰত কি আছে আমি অকণমান চালে ভাল লাগিব। ছাৰৰ ফটোখনে এটি খুব ধুনীয়াকৈ ইয়াত বেতুপাতখন প্ৰস্তুত কৰা হৈছে, আৰু বেতুপাতখনত তেখেতৰ বিষয়ে সুন্দৰকৈ লিখা আছে। তৈলনগৰী ডিগবৈত জন্মগ্ৰহণ কৰা আব্দুল জেলিল এগৰাকী শিক্ষা বিষয়ক হোৱাৰ সমান্তৰালকৈ সাহিত্য চৰ্চাও কৰি আহিছে। তেখেতে শিক্ষা বিষয়ক, শিক্ষা সংস্কাৰ সম্পৰ্কত, খেল বিষয়ক আৰু অন্যান্য বিষয়ৰ ওপৰত প্ৰবন্ধ লিখি আহিছে। তথ্য সমৃদ্ধ প্ৰবন্ধসমূহে লেখকৰ শিক্ষা আৰু সামাজিক ক্ষেত্ৰসমূহৰ প্ৰতি দায়বদ্ধতা প্ৰতীয়মান কৰে। আৰু এটা কথা মই অলপ আগতে কৈ গৈছিলোঁ, সেই কথাটো ইয়াত লিখা হৈছে। এগৰাকী নিবন্ধকাৰ, সংগঠক আব্দুল জেলিল বৰ্তমান মাষ্টাৰ এথলেটিক্সৰ নিয়মীয়া খেলুৱৈ আৰু মৰাণ মাষ্টাৰ এথলেটিক্স সন্থাৰ বিষয়ববীয়া। অসমৰ শিক্ষা জগতৰ এটা পৰিচিত নাম আব্দুল জেলিল সম্প্ৰতি শিৱসাগৰ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক, জিলা প্ৰাথমিক শিক্ষা বিষয়া আৰু সমগ্ৰ শিক্ষা অভিযান মিছন শিৱসাগৰ জিলাৰ মিছন সমন্বয়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। এই ব্যক্তিগৰাকী এই পুথিখন যেতিয়া ৰচনা কৰিছিল, তেখেতৰো প্ৰথমতে পাঠকৰ মাজলৈ পুথিখন আগবঢ়াই দিবলৈ হয়তো সংকিত হৈছিল। তেখেতে এই পুথিখন সম্পূৰ্ণ প্ৰবন্ধ সংকলন যেতিয়া পাণ্ডুলিপি প্ৰস্তুত কৰিলে, পাণ্ডুলিপি প্ৰস্তুত কৰাৰ পিছত অসমৰ দুগৰাকী স্বনামধন্য ব্যক্তিক তেখেতে পাণ্ডুলিপি চাবলৈ দিলে। পাণ্ডুলিপি চকু ফুৰালে অসমৰ কথাশিল্পী, অসম সাহিত্যসভাৰ সভাপতি পদ্মশ্ৰী ইমৰাণ শ্বাহ ডাঙৰীয়াই, আৰু পাণ্ডুলিপি চকু ফুৰালে একেধাৰে এগৰাকী শিক্ষাবিদ, কলা সংস্কৃতিৰ সাধক ডক্টৰ অমৰজ্যোতি চৌধুৰীচাৰী, আৰু দুয়োগৰাকী ব্যক্তিয়ে তেখেতৰ প্ৰবন্ধক উচ্চ প্ৰশংসা কৰি ইয়াত লিখিছে। এই প্ৰবন্ধসমূহ কি আছে আমি নিশ্চয় প্ৰবন্ধসমূহ জানিব লাগিব। কি প্ৰবন্ধ, কিহৰ কাৰণে মই এই কিতাপখন আপোনালোকক পঢ়িবলৈ কৈছোঁ, কি কাৰণে মই কিতাপখন আপোনালোকক পঢ়িবলৈ অনুৰোধ কৰিছোঁ, সেই প্ৰবন্ধসমূহনো কি আছে অকণমান মই ভিতৰত জনাই দিওঁ। নিশ্চয় কিতাপখন কিনি আপোনালোকে পঢ়িব লাগিব। কিতাপখনৰ মূল্য বেছি নহয়, মাত্ৰ 300 টকা। মই অকণমান ভিতৰত চাইছোঁ, ছাৰৰ আত্মকথা ইয়াত উল্লেখ আছে। ছাৰে আত্মকথা বুলি পাতনি লিখিছে নিজৰ, আৰু অন্যত্ৰ বিৰল অভিজ্ঞতাৰ অভিজ্ঞান লিখিছে পদ্মশ্ৰী ইমৰাণ শ্বাহ ডাঙৰীয়াই, অনুভৱৰ এষাৰ লিখিছে অমৰজ্যোতি চৌধুৰী, ডক্টৰ অমৰজ্যোতি চৌধুৰী। এতিয়া ছাৰে ইয়াত কি কি
মই সাৰ বুলি কৈছো যেটো মোৰ বিষয় আহে কাৰণে মই সাৰ বুলি কৈছো সাৰে ইয়াত দিয়া প্ৰবন্ধসমূহ সাৰৰ কি কি আছে প্ৰথম প্ৰবন্ধটো দিছে শিক্ষক নহয়ো বিশ্বৰ তিনিজন বৰেণ্য শিক্ষক তাৰ আগৰ এটা বাক্য লিখিছে শিক্ষাৰ ক্ষেত্ৰত কিছু চিন্তা আৰু কৰণীয় তেখেতৰ প্ৰবন্ধ সংকলনৰ মূল লক্ষ্য হৈছে শিক্ষাৰ ক্ষেত্ৰত কিছু চিন্তা আৰু কৰণীয় আৰু তেখেতে সেইকাৰণে ইয়াত প্ৰথম যিটো প্ৰবন্ধ তেখেতে লিখিছে শিক্ষক নহয়ো বিশ্বৰ তিনিজন বৰেণ্য শিক্ষক মানৱ সম্পদ বিকাশত এভুমুখী শিৱসাগৰ জিলাৰ শিক্ষা জগতলৈ মোৰ প্ৰথম খোজ শিক্ষা বিষয়া হিচাপে শিৱসাগৰ জিলাত বিদ্যালয় পৰিদৰ্শনৰ প্ৰয়োজনীয়তা আৰু প্ৰাসংগিক কথা এক বিদ্যালয় পৰিদৰ্শনৰ প্ৰয়োজনীয়তা আৰু কিছু প্ৰাসংগিক কথা দুই ছাত্ৰৰ প্ৰতি শিক্ষকৰ দায়বদ্ধতা কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ সৰ্বশিক্ষাৰ এক অনবদ্য প্ৰয়াস শিক্ষক দিৱসৰ তাৎপৰ্য আৰু কিছু অনুভৱ কৰ্ম আৰু সময়ৰ তাগিদাত জীৱন অনুভৱৰ মধুৰ সোঁৱৰণ অভিজ্ঞতাৰ অভিজ্ঞান সাৰ্বজনীন প্ৰাথমিক শিক্ষা আৰু শিৱসাগৰ জিলা গোৱালপাৰা মহাবিদ্যালয়ৰ শিশুসকলৰ সৈতে এদিন জ্ঞানদানৰ ক্ষয় নাই বিদ্যায়তনিক দিশত প্ৰধান শিক্ষকৰ ভূমিকা শিৱসাগৰ কলেজৰ জয়সাগৰ লাইব্ৰেৰী সোঁৱৰণীৰ সুৰুঙাই দি এক অৱলোকন তিনিচুকীয়া জিলাত তিনিটা বছৰ মই কৈছোঁৱেই তিনিচুকীয়া জিলাত তেখেতে শিক্ষা বিষয়া হিচাপে কাম কৰি তিনিচুকীয়া জিলাত অসমৰ ভিতৰত জিলিকাই থৈ আহিছিল মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এক নষ্টালজিক সোঁৱৰণ স্বাধীন ভাৰতবৰ্ষৰ শিক্ষানীতিৰ পৰা সাম্প্ৰতিক অসমৰ গুৰুৎসৱলৈ শিক্ষক দিৱসৰ কিছু চিন্তা শিক্ষা শিক্ষক শিক্ষানুষ্ঠান অহেতুক হস্তক্ষেপ ইত্যাদি শিক্ষক দিৱস আৰু কৃতি শিক্ষকৰ বঁটা অসমৰ শিক্ষানুষ্ঠানত জাগৰণ হকে কিছু চিন্তা আৰু কৰণীয় অসমৰ শিক্ষা জগতৰ এক জাগৰণ গুৰুৎসৱ শিক্ষাৰ ক্ষেত্ৰত কাম কৰাৰ অভিজ্ঞতা অনন্য আস্বাদন লকডাউনৰ সময়ত শিক্ষাৰ্থীৰ শিক্ষা গ্ৰহণৰ সমস্যা আৰু আমাৰ কৰণীয় শ্ৰেষ্ঠতাৰ দৌৰত শিৱসাগৰ তেখেতৰ নেতৃত্বতেই শিৱসাগৰে শ্ৰেষ্ঠতাৰ দৌৰত কিন্তু আগবাঢ়িছিলে ক্ৰীড়া জগতৰ লগত যিহেতু জড়িত ক্ৰীড়া জগতৰ কেইটামান তেখেতৰ প্ৰবন্ধ ইয়াত সন্নিৱিষ্ট কৰিছে বিদ্যালয়ৰ পৰ্যায়ত খেলা ধূলাৰ প্ৰয়োজনীয়তা এক বিদ্যালয় পৰ্যায়ত খেলা ধূলাৰ প্ৰয়োজনীয়তা দুই বিদ্যালয় পৰ্যায়ত খেলা ধূলাৰ প্ৰয়োজনীয়তা তিনি ক্ৰীড়া আজিৰ সময়ৰ দাবী টাইকোৱাণ্ডোৰ অতীত আৰু বৰ্তমান এক বিহংগম দৃষ্টিৰে বিদ্যালয় খেলা ধূলা আৰু মাষ্টাৰ্ছ এথলেটিক্সৰ কেইটামান স্নেপ মঙলদৈত সদৌ অসম মাষ্টাৰ্ছ এথলেটিক্সৰ চেম্পিয়নশ্বিপত মৰাণ দলৰ সাফল্য ক্ৰীড়া তেতিয়াৰ আৰু এতিয়াৰ এক অবিৰত যাত্ৰা ক্ৰীড়াৰ বৈপ্লৱিক পৰিৱৰ্তন অংশীদাৰ সমাহক আৰু বিবিধা বুলি এটা তেখেতে শিতান কৰিছে তাত দিছে অসমীয়া সংস্কৃতিৰ বাহক বিহু আৰু বাদ্যযন্ত্ৰ আহোম ৰাজত্বকালত মুছলমানৰ সময় পৰাগধৰ চলিহা যেন এক অগ্নিশিখা মোৰ প্ৰিয় শিক্ষাগুৰু কথাশিল্পী ইমৰাণ শ্বাহ অৰ্জুন ভোগেশ্বৰ বৰুৱা সংঘাতপূৰ্ণ জীৱনৰ অন্য নাম ডিছকাছ ৰাণী তৈভুন্নেচা জীৱনক জুখিবা কৰ্মৰে শান্তিৰ হকে তিনিগৰাকী সংগ্ৰামী সত্ৰা মোবাইল ফোন বৰ্ণিল ব্যক্তিত্বৰ সান্নিধ্যৰ অনুভৱ সুন্দৰৰ জলঙাই দ্বীপ পুৰণা দিনৰ ছবি সুৰৰ অমিয়াত বাজে দুখৰ সমলয় জাতীয় সংহতি গোষ্ঠীগত চিন্তা আৰু সাহিত্য চৰ্চা সাক্ষাৎকাৰ এক তিনিদিনীয়া অগ্ৰদূত সাক্ষাৎকাৰ দুই সংবাদজ্যোতি 241 পেজৰ কিতাপ 241 পেজৰ কিতাপ আৰু এই কিতাপখন
ইমান সুন্দৰকৈ মুদ্ৰণ কৰা হৈছে, এই কিতাপখন ইমান সুন্দৰ, প্ৰতিটো পৃষ্ঠা যি কাগজ ব্যৱহাৰ কৰা হৈছে, প্ৰতিটো পৃষ্ঠা ইমান সুন্দৰ কাগজ ব্যৱহাৰ কৰা হৈছে। আচলতে গোটেই কিতাপখন এটা এখন সুন্দৰ কিতাপ, এখন সুন্দৰ গ্ৰন্থ, যিখন বিশেষকৈ শিক্ষাৰ লগত জড়িত ব্যক্তিসকলে এই কিতাপখন অধ্যয়ন কৰাৰ প্ৰয়োজন আছে। আৰু বিদ্যালয় মহাবিদ্যালয়সমূহৰ গ্ৰন্থাগাৰত এই কিতাপখনৰ কিন্তু প্ৰয়োজন আছে। সেইকাৰণে মই অনুৰোধ কৰিম যে এগৰাকী শিক্ষা বিষয়া, এগৰাকী ব্যস্ত বিষয়াই, এগৰাকী ব্যস্ত শিক্ষা বিষয়াই ৰচনা কৰা তেখেতসকলৰ নিজৰ জীৱনৰ অভিজ্ঞতাৰ পৰা বিষয়া, শিক্ষা বিষয়া হিচাপে প্ৰতিখন বিদ্যালয়ৰ লগত, প্ৰতিজন শিক্ষকৰ লগত তেখেতসকলৰ সম্পৰ্ক থাকে, প্ৰতিখন বিদ্যালয়ৰ পৰিৱেশ আৰু প্ৰতিজন শিক্ষকৰ মনস্তাত্ত্বিক দিশটো তেখেতসকলে অধ্যয়ন কৰিব পাৰে, তাৰ মাজৰ পৰা তেখেতে এইখিনি বুটলি আনিছে। এই বুটলি আনি তেখেতৰ কলমেৰে সেই কথাখিনি প্ৰতিফলিত হৈছে যিখিনি শিক্ষাৰ হয়তো সমস্যা, শিক্ষাৰ সমস্যা সমাধানৰ উপায় এই গোটেইখিনি ইয়াত সোমাই আছে। আৰু মই সকলোকে অনুৰোধ কৰিম, পুনৰ মই দেখুৱাই দিছোঁ এইখন কিতাপ, কিতাপখনৰ নাম আকৌ চাই লওক, অভিন্ন সময় ভিন্ন বিন্যাস। কিতাপখন সংগ্ৰহ কৰি এবাৰ পঢ়ক, এবাৰ পঢ়ক। আৰু এই শিক্ষা বিষয়াগৰাকী আব্দুল জলিল, অসমৰ এগৰাকী দক্ষ শিক্ষা বিষয়া বুলি যাক কোৱা হয়, যিখন জিলাতে তেখেতে শিক্ষা বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছে, সেইখন জিলাকেই শৈক্ষিক দিশত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেখেতে অকণমানো আপোচ কৰা নাই, অকণমানো আপোচ নকৰাকৈ এটা সবল নেতৃত্বৰে এখন জিলাক আগবঢ়াই লৈ যোৱা এজন ব্যক্তি, যাৰ সৃষ্টি এই কিতাপখন। কিতাপখন মই পঢ়িবলৈ আপোনাক অনুৰোধ কৰিছোঁ। আৰু মই ছাৰৰ লগত ব্যক্তিগতকৈ কথা পাতিবলৈ মোৰ কোনো সুযোগ নহ'ল, সেইকাৰণে মই যিখিনি কিতাপখনৰ পৰা মই যিখিনি অনুভৱ কৰিব পাৰিলোঁ, মই যিখিনি বুজি পালোঁ, কিতাপখন মই ক্ৰয় কৰি লৈছোঁ। আৰু ক্ৰয় নহয়, মই ছাৰৰ অনুমতি নোলোৱাকৈ এই ভিডিঅ'টো বনাইছোঁ। ছাৰে যদি এই ভিডিঅ'টো চাই অন্তত মোক ক্ষমা কৰিব যে মই আপোনাৰ অনুমতি নোলোৱাকৈ এই ভিডিঅ'টো বনাইছোঁ। মোৰ উদ্দেশ্য আপোনাৰ মহৎ কামটোক মই এজন আপোনাৰ তলতীয়া কৰ্মচাৰী হিচাপে, আপোনাৰ এজন শিক্ষক হিচাপে মোৰ দায়িত্ব যে এইটো এটা শৈক্ষিক বিষয়, সেইকাৰণে মই এইটো সমাজৰ মাজলৈ আগবঢ়াই লৈ গৈছোঁ। আৰু সকলোকে কৈছোঁ, PNB চাব, ছাবস্ক্রাইব কৰিব, লাইক কৰিব। আৰু এই কিতাপখনৰ নাম আকৌ এবাৰ চাই লওক, অভিন্ন সময় ভিন্ন বিন্যাস। ক্ৰয় কৰক, এবাৰ পঢ়ি চাওক যে শিক্ষাৰ বিষয়টোৰ লগত এজন ব্যক্তি কিমান অন্তৰংগকৈ জড়িত হ'লে এনে এখন কিতাপৰ সৃষ্টি হ'ব পাৰে। ধন্যবাদ, নমস্কাৰ।